বাৰু বন্ধুসকল, সকলোকে স্বাগতম জনাইছোঁ। ঠিকে আছে, আমি এটা এডুকেশ্যন চেনেললৈ এটা বিশেষ আপডেট, জাষ্ট এইটো আপডেটহে, কোনো ধৰণৰ অফিচিয়েল এডভাৰ্টাইজমেণ্ট প্ৰকাশ পোৱা নাই বা অফিচিয়েল লিংকত কোনো ধৰণৰ দিয়া নাই, কিন্তু এটা আপডেট। এই আপডেটটো আহিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ছাৰৰ পৰা, আৰু বহুত বহুত ইম্পৰ্টেণ্ট আপডেট হয়, কাৰণ আজি প্ৰায় দুবছৰ হ'ল APDCLৰ ৰিজাল্ট ঘোষণা কৰা নাই, আৰু সেই ৰিজাল্ট কেতিয়া ঘোষণা কৰিব আৰু কিমান নতুনকৈ পদ উলিয়াব সেই বিষয়ে ক'ম। গতিকে ভিডিঅ'টো সেইবিলাকে চাই থাকক, ছাবস্ক্ৰাইব কৰি থাকক, চেনেলটো বেল আইকনটো অল কৰি থৈ দিয়ক আৰু লাইক এটা কৰি দিব, তেতিয়া মটিভেট হোৱা যায় ভিডিঅ' বনাবলৈ। বাৰু প্ৰথম কথা, এতিয়া যিহেতু হিমন্ত বিশ্ব শৰ্মা ছাৰে কৈছে যে নতুনকৈ APDCLত 1600 পদৰ নিযুক্তি হ'ব, মানে 1600 পদৰ এডভাৰ্টাইজমেণ্ট ওলাব নতুনকৈ, আৰু এইটো ফ্ৰেছ আপডেট হয়। আৰু আৰু আজি প্ৰায় দুবছৰ হ'ল APDCLৰ ৰিজাল্ট যে ঘোষণা কৰা নাই, সহায়কত লগতে অফিচ কাম ফিল্ড এছিষ্টেণ্টৰ যে পদ ওলাইছিল, আৰু সেই পদবোৰৰ সেই যিমানবোৰ পদ আছিল, আপোনালোকে নিশ্চয় পৰীক্ষা দিছিলে APDCLত, আৰু ময়ো দিছিলোঁ, আজি দুবছৰে হ'ল, 2019 চনত দিছিলোঁ কিজানি, আৰু এডমিট কাৰ্ড কৈ আছে, মই এতিয়া ময়ে পাহৰিছোঁ। তথাপিও সেই ৰিজাল্ট যেতিয়া ঘোষণা কৰে APDCLৰ, এডমিট কাৰ্ড ডাউনলোড কৰা বাৰু লিংক পাই যাব, নতুনকৈ দি দিব হয়তো, কাৰণ বহুত বছৰ বহুত দিন হ'লতো, সেইকাৰণে ইমান টেনশ্যন ল'বলগীয়া নাই সেইটোত। গতিকে অতি সোনকালে, মানে ছেপ্টেম্বৰ মাহত হয়তো বা এইকেইদিনৰ ভিতৰতে, 15 আগষ্টৰ পিছতে তাৰমানে APDCLৰ ৰিজাল্ট ঘোষণা কৰিব, আৰু নতুনকৈ যে 1600 পদৰ নিযুক্তি হ'ব সেই সম্পৰ্কত তাৰ এডভাৰ্টাইজমেণ্ট প্ৰকাশ পাব। আৰু কাৰণ কিয়নো এক ছেপ্টেম্বৰৰ পৰা যিহেতু আছাম পুলিচৰ ইণ্টাৰভিউবোৰ হ'ব, আৰু এই আগষ্ট মাহত যিহেতু এডমিট কাৰ্ড ইয়াত ডাউনলোড কৰিব পাৰিব, সেইকাৰণে তাৰমানে এই APDCLৰ যিহেতু নিযুক্তিটো এইবাৰ বিশেষকৈ 2021-22 বৰ্ষৰ ভিতৰতে যিহেতু 1,00,000 নিযুক্তি হ'ব, আৰু 1,00,000 নিযুক্তিত যিহেতু APDCL শক্তি বিভাগৰ ফালৰ পৰাও যিহেতু বিভিন্ন পদ ওলাইছে, আৰু সেই পদসমূহৰ কি হ'ব, নিযুক্তি প্ৰক্ৰিয়া চলিব, আৰু নিযুক্তি প্ৰক্ৰিয়া চলিবলৈ এডমিশ্যন প্ৰকাশ পাব, এডমিশ্যন মানে এক্সাম হ'ব, এডমিট কাৰ্ড ওলাব, গতিকে ছেপ্টেম্বৰ মাহৰ পৰা সকলোবোৰ ষ্টাৰ্ট হ'ব। আৰু 2019 চনত যি APDCLৰ পৰীক্ষা হৈছিল, 2019 নে 2018 আছিল, সেইটো বাৰু চিউৰিলি মই ক'ব পৰা নাই, কাৰণ দুবছৰ হ'ল কিজানি, 2019 হ'ব, আৰু তাৰ ৰিজাল্টটো অতি সোনকালে ঘোষণা কৰিব, আৰু এইটো মুখ্যমন্ত্ৰীৰ পৰা অহা এটা আপডেট হয় সেইকাৰণে। বাৰু আজিলৈ ইমানেই ভিডিঅ'টো, ধন্যবাদ ভিডিঅ'টো চোৱাৰ কাৰণে, থেংক ইউ, জয় হিন্দ।